প্রথমে সকলে স্বাগতম জানাইছো। আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজলৈ আহি আছো। আজি ভিডিওটো এটো হল যে আপোনাৰ কেচ পদ্ধতি এখন ফার্ম আমি এটা ষ্টেপৰ ফার্ম দেখাইছিলো। আজি মই তিনিটা ষ্টেপৰ এখন ফার্ম দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। আৰু এই তিনি ষ্টেপৰ ফার্মখন বনাওঁতে কেনেধৰণে কি কি বস্তু যোগাৰ হয় লাগে গোটেইখিনি মই সবিশেষ দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিওটো চাই থাকিব। বন্ধুসকল, মই প্ৰথমে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ ইমান সুন্দৰভাৱে আঁকোৱালি লোৱাৰ বাবে। আৰু লগতে মই ক্ষমা বিচাৰিছোঁ, আপোনালোকৰ মেছেজবোৰ মই ৰিপ্লাই দিব পৰা নাই। তো সেইবাবে মই মোৰ ডেস্ক্ৰিপশ্যন বোৰ্ডত মোৰ ফোন নম্বৰটো দিয়া আছে। আপোনালোকে যদি মেছেজৰ ৰিপ্লাই পোৱা নাই ডাইৰেক্টলি মোক ফোন কৰিব পাৰিব, মই ফোন ৰিচিভ কৰিম আৰু আপোনালোকক যিমানখিনি পাৰোঁ ক'বলৈ চেষ্টা কৰিম। তো বন্ধুসকল, আজি ভিডিঅ'টোৰ মূল কাৰণ হ'ল ৰুলাৰ। আমি যেতিয়া থ্ৰী ষ্টেপৰ এখন ফাৰ্ম বনাম, তো ৰুলাৰটো কেনেধৰণে বনাব লাগে আৰু কম খৰচত এটা ৰুলাৰ কেনেধৰণে তৈয়াৰ কৰিব পাৰি। কিয়নো এটা যেতিয়া আমি বেয়িং, যিটো ঠেলাৰ লগোৱা বেয়িং বা এনেকুৱা ধৰণৰ বলটো লগোৱা বহুত কিছুমান বস্তু আছে, সেইখিনি নলগাই আমি কম খৰচত কেনেধৰণে এটা ৰুলাৰ বনাব পাৰি তাকে আমি দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰিব শেষলৈকে। বন্ধুসকল, ঘৰতে তৈয়াৰ কৰিবৰ কাৰণে প্ৰথমতে এটা গিল মেচিন লাগিব আৰু এনেকুৱা এক ইঞ্চি পাতি লাগিব। এক ইঞ্চি পাতিটো সৰু সৰুকৈ কাটি ল'ব। কাটি লোৱাৰ পিছত কিছুমান ৱাছাৰ দৰকাৰ হ'ব। আপোনালোকে দেখিছে ওপৰত কিছু ৱাছাৰ লগাই দিয়া দেখিছে ৱেল্ডিং কৰি। তো প্ৰথমতে ৱাছাৰটো কেনেধৰণে লগাব লাগিব আৰু এইটো যিটো আপোনাৰ পাইপ লৈছে সেই পাইপডাল হ'ল 4 ফুটৰ এডাল পাইপ হ'ব আৰু পাইপডালত আপোনাৰ টিউবৱেলৰ পাইপ হ'ব আৰু টিউবৱেলৰ পাইপডাল হ'ব আৰু এটা বল্টটো লগাই দিয়া হৈছে, এডাল স্ক্ৰু লগাই দিয়া হৈছে আৰু ৱাছাৰডাল কেনেধৰণে লগাই দিয়া হৈছে দেখিছে ঘূৰিবৰ কাৰণে। কোনো ইয়াত বেয়িং দৰকাৰ নাই, ইয়াত একদম চিম্পুলকৈ কম খৰচত বনোৱা হৈছে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো মই আৰু এটা বস্তু দেখাইছোঁ, যিটো আমি এতিয়া ৰুলাৰটো যিটো ঘূৰাম, ঘূৰাবৰ বাবে আমি এটা হেণ্ডেল বনাব লাগিব। হেণ্ডেলটো একদম সৰু চিম্পুলকৈ একদম কম খৰচত আমি এডাল হেণ্ডেল বনাইছোঁ। এয়া দেখিছে আপোনালোকে কাটি থকা দেখিবলৈ পাইছে হেণ্ডেলডালৰ যিটো মেইন পইণ্টটো এটা কাটি এনেকৈ খাপ বনাই ল'ব লাগিব। এইটো যিটো কিয়নো বল্টটোত খাপ খাই ধৰিব লাগিব আৰু আমি ঘূৰাবলৈ সুবিধা হয়, তাৰ বাবে আপোনালোকে দেখিছে ইয়াক একদম শেষৰ পৰ্যায়ত কাটিছোঁ। আৰু এটা এতিয়া কটা শেষৰ পিছত এটা প্লাছ ল'ব, প্লাছ লৈ সেইটো আপোনালোকে এৰুৱাই দিব। ইয়াত দেখিছে এটা প্লাছ লৈ এনেকৈ ধৰণে এৰুৱাই দিলোঁ আমি। এৰুৱাই দিয়াৰ পিছত আপোনালোকক লগাই দিয়া দেখাবলৈ চেষ্টা কৰিম। এয়া আমি এতিয়া ৰুলাৰটোত লগাই দেখাম আপোনালোকক। এয়া চাওক, এয়া দেখিছে এটা ধুনীয়াকৈ কাটি পিনে এটা ফাক বনাই লোৱা হৈছে। বনাই লোৱাৰ পিছত এইটো যেতিয়া আমি বল্টটোত ভৰাই দিম, ভৰাই দিয়াৰ পিছত এইটো টাইটকৈ লাগি ধৰিব আৰু লাগি ধৰাৰ লগে লগে আমি এইটো ঘূৰাবলৈ আমাৰ এটা স্মুথলি সুবিধা হ'ব। এয়া দেখিছে এনেকৈ ধৰণে এটা চিম্পুলকৈ বল্টটোত এনেকৈ এই যিটো আমি কাটি ল'লোঁ এইটো ভৰাই দিম আৰু ভৰাই দিলে ঘূৰাবলৈ সুবিধা হ'ব। আৰু ইয়াৰ ৰুলাৰটো কেনেকৈ ধৰণে বনাই মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। তো এডাল হ'ল এডাল আমাৰ দমকলৰ যিডাল পাইপ হয়, এডাল দমকলৰ পাইপডাল, এডাল 1.5 ইঞ্চি পাইপ হয় আৰু তাত আমি এইটো দেখিছে এটা পাতি লগাইছোঁ। এইটো পাতি লগাইছোঁ, এইটো হ'ল 1 ইঞ্চি পাতি আৰু এডাল এইটো বল্টটো এটা লগাইছোঁ এইটো ৰুলাৰটোৰ কাৰণে ঘূৰাবৰ কাৰণে। তো বন্ধুসকল, আমি বেয়িং নোহোৱাকৈ আমি এটা চিম্পুলকৈ নিজৰ এটা হেৰি প্ৰচেষ্টা নিজৰ চিন্তাৰে এইটো বনাবলৈ চেষ্টা কৰিছোঁ আৰু এইটো মই কেনেকৈ ধৰণে হয় মই দেখাবলৈ চেষ্টা কৰিছোঁ। ঘূৰাই দিম, এইটো এনেকুৱা ধৰণে এটা এইটো কাটি ল'ব এডাল এডাল আমাৰ ঘূৰাবৰ কাৰণে আৰু এইটো এনেকৈ ধৰণে ঘূৰাই দিব। এইটো দেখিছে একদম চিম্পুল, এটা বেয়িঙত যিমান টকা খৰচা হয় সিমান টকা খৰচাত এনেকুৱা কেইবাটাও আপোনাৰ ওলাই যাব ৰুলাৰ। তো একদম কম খৰচত আমি কেনেধৰণে এটা ৰুলাৰ বনাব পাৰোঁ সেইটো আমি দেখাবলৈ চেষ্টা কৰিছোঁ। তো আপোনালোকে ভালকৈ বুজি ল'ব, মই আকৌ এবাৰ বুজাই দিছোঁ। এডাল হ'ল 1.5 ইঞ্চি এডাল পাইপ আৰু এটা পাতি লৈছোঁ আমি 1 ইঞ্চি আৰু এটা বল্টটো আৰু এই বল্টটোত এটা এনেকুৱা স্ক্ৰু লগাই দিছোঁ ৱেল্ডিং কৰি আৰু এডাল হ'ল হেণ্ডেলডাল যিডাল ঘূৰাবৰ কাৰণে এনেকৈ চিম্পুলকৈ বনাই লৈছোঁ আৰু এইটো ইয়াত এনেকৈ ভৰাই দিব। এইটো ইয়াতে লাগি যাব, লাগি যোৱাৰ লগে লগে মই এনেকৈ ধৰণে ঘূৰাই দিলে এইটো ৰুলাৰটো ঘূৰি যাব। বন্ধুসকল, ৰুলাৰটো কেনেধৰণে বনায় আপোনালোকে কিছু কথা হয়তো জানিব পাৰিলে। এয়া দেখিছে ফাৰ্মখন এনেধৰণে আপোনালোকে তিনিটা ষ্টেপ বনাব। এটা ষ্টেপত এটা ষ্টেপ 18 ফুটকৈ দীঘল আছে আৰু 4 ফুটকৈ বহল আছে। আৰু নেক্সট আমি পলিথিনটো কেনেধৰণে লগাই এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব, ধন্যবাদ। বন্ধুসকল, ভিডিঅ'টো আজি ইমানেই আছিল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি কিবা জানিবলগীয়া আছে আপোনালোকে মোক মেছেজ কৰিব বা ফোন কৰিব, মই ফোন নম্বৰটো দিয়া আছে আৰু তেতিয়া মই সৰু সৰু ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰি থাকিম। ঠিক আছে, তেতিয়াহ'লে আজিলৈ বাই বাই।